নতুন নতুন অঙ্গনবাড়ী সেন্টারবিলাক আপোনালোকে দেখিছে আগতে পাৰৰ বাহৰ দৰে অঙ্গনবাড়ী সেন্টার বনুৱা হৈছিলে এতিয়া সুন্দৰ কৰি ডাঙৰ কৰি একোটা অঙ্গনবাড়ী সেন্টারত 25 লাখ টকা খৰচ কৰি আমি ডাঙৰ দীঘল কৈ বনাব খুজিছো 1000 ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হল এই বছৰত আমি নতুন কৈ আৰু 2000 ধুনিয়া অঙ্গনবাড়ী কেন্দ্ৰ বনাবলৈ আমি সিদ্ধান্ত কৰিছো অৰ্থাৎ লাহে লাহে অহা 5-6 বছৰৰ ভিতৰত আমাৰ পুৰণা অঙ্গনবাড়ী কেন্দ্ৰসমূহৰ জাগাত আমাৰ নতুন আদৰ্শ অঙ্গনবাড়ী কেন্দ্ৰসমূহ আমাৰ গঢ় লৈ উঠিব ইয়াৰ লগে লগে আমাৰ ৰাজ্য চৰকাৰখনে নিবনুৱাৰ কৰ্মসংস্থাপনৰ ওপৰত আটাইতকৈ গুৰুত্ব দিছে আপোনাক আমি 1 লাখ চৰকাৰী নিযুক্তি দিম কিন্তু মানুহে আমাক বিশ্বাস কৰা নাছিল হিদিনাখনলৈকে বিধানসভাত কংগ্রেসৰ সদস্যসকলে আমাক উপলুঙা কৰিছিল যে কোট 1000 চাকৰি 1 লাখ চাকৰি ইতিমধ্যে আমাৰ চৰকাৰ অহাৰ পিছত 30,000 আমি চাকৰি দিলো ছেপ্টেম্বৰ মাহত 5টা কমান্ডো বেটেলিয়নকে ধৰি আমি আৰু 10,000 চাকৰি আমাৰ নিবনুৱা লৰাছোৱালীসকলৰ কাৰণে আমি আগবঢ়াম তাৰ সমান্তৰালভাৱে যোৱা ৰবিবাৰ আৰু তাৰ আগৰ ৰবিবাৰে যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হৈ গল তাৰ জৰিয়তে আমি প্ৰায় 30,000 ডেকা লৰাছোৱালীক আমি চাকৰি দিম